Remote big breaking news, Purbo Dharabahi Kota Biotoraki Punar, Rajat Pundrazan COVID-19 attack Granta Hose. Kamru Panagazila Tegrozan, Dibrugor of Tinizon are looking for a Tegoraki Loka Granta Hose COVID-19 not. Akranta Loka Honka Yakelo Rajat, Principal and Noho, Akhano Bogorakilo. Emutor big breaking news on Asu, Kisu Homer Purbe Twitter, Himonta Biso Homer Poka Kurse Tocho, Aru Pundrazan Akranta Hose COVID-19 not Rajat Aruyare. Egarzon has a Kamruk Mohanogar Jilar, Dibrugor of Tinizon, are looking for a Tegorakilo Akranta Hose COVID-19 Akranta Lokor Honka Noho, Akhano Bogorakilo Bridipale Gonegone, Drishopot Holoni Hose COVID-19 of Loy Rajot, Behiko Gohati Mohanogar, Vaporopot Bridipase, COVID-19 of Hong Kong, Kamruk Mohanogar Jilat, Egarzon Notunka Akranta Hose COVID-19 of Dibrugor of Tinizon, are looking for a Zon Lok Akranta Hose COVID-19 of. আৰু পৰিসংখ্যা বৃদ্ধি পালে 998 গৰাকীলৈ ইতিমধ্যে বহিৰাজ্যৰ পৰা হোৱা লোকসকলক কোৱাৰেণ্টাইন কৰা হৈছে আৰু কোৱাৰেণ্টাইনত থকা লোকসকলৰ স্বাব তথা তেজৰ নমুনা পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে আৰু ধাৰাবাহিকভাৱে এই ফলাফল পোহৰলৈ আহিছে অতি বৃহৎ বৃহৎ আকাৰত এতিয়া কোভিড-19 আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে প্ৰত্যেক দিনেই বৃদ্ধি পাই আছে কোভিড-19 আক্রান্তৰ সংখ্যা আৰু এই মুহূৰ্তৰ আপডেট মন্ত্রী হিমন্ত বিশ্ব শর্মাই টুইটত প্ৰকাশ কৰিছে কেহুতিয়া কৈ আৰু 15 জন ৰাজ্যত আক্রান্ত হৈছে কোভিড-19ত কামৰূপ মহানগৰ জিলাত 11 জন ডিব্ৰুগড়ত 3 জন লখিমপুৰত 1 লোক আক্রান্ত হৈছে কোভিড-19ত ইতিমধ্যে কোৱাৰেণ্টাইন সেন্টাৰৰ সংখ্যা বৃদ্ধি কৰা হৈছে ৰাজ্যত গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত কোৱাৰেণ্টাইন সেন্টাৰ বৃদ্ধি কৰা হৈছে কিয়নো বহিৰাজ্যৰ পৰা দৈনিক হাজাৰ হাজাৰ লোক আহি আছে অসমলৈ আৰু এই সকল লোকক কোৱাৰেণ্টাইন কৰা হৈছে যিসকলৰ কোভিড-19ৰ লক্ষণ আছে তেওঁলোকক কোৱাৰেণ্টাইন কৰা হৈছে আৰু সেই লোকসকলৰ তেজৰ নমুনা পৰীক্ষা কৰিবলৈ দিয়া হৈছে ধাৰাবাহিক ৰূপত আৰু সেই ফলাফল আহি আছে আৰু এই ফলাফলত কোভিড-19 পজিটিভ চিনাক্ত কৰা হৈছে আৰু এই মুহূৰ্তৰ আপডেট আমি জনাইছো আৰু 15 জন আক্ৰান্ত হৈছে কোভিড-19ত Buradia noi Bahuni Pani single hotebari mothari. Hotebari tihu hongjoki pothor operatia baguri se pani. Followed bichino hopuri se jatayat. Borpetar pahar kusid banotakranto who said di hotadi kuria. Pokudanolu he said bipot. Bidelet hibir pati. Australia se kam koloke. Anote banotakranto who said hotebari botiam sol. Buradia mothari nirman nokura babe. O bononia hopuri se botia robusta. Bohupuriel of Goro bitterot by ecocal porjunto pani. বুঢ়াদিয়ার বানে উত্রানিলে বটিয়া কালাতুরি সংযোগী পথ ইপিনে কালদিয়ার মঠাৰীৰ ওপৰেদি বাগৰিছে পানী প্লাবিত হৈছে জালকৰা নলীৰ পঠাৰ আদি গাঁও জলসম্পদ বিভাগৰ সুৰান্ত গাফিলতিৰ বাবে এতিয়া বানত ঘূৰিছে বটিয়া অঞ্চল বৃহত্তৰ বটিয়া অঞ্চলত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে বানাক্রান্ত সকলৰ মাজত বুঢ়াদিয়া নৈৰ বাঢ়নি পানীয়ে ছেগেলে হঠেবাৰী মঠাউৰি আৰু হঠেবাৰী তিহু সংযোগে পথৰ ওপৰেৰে পানী বাগৰাত বৰ্তমান পথছোৱাৰে যাতায়াত বিঘ্নিত হৈ পৰিছে বৰপেটাৰ পাহাৰ কুছিটো বানত আক্ৰান্ত হৈছে প্ৰায় 2 হতাধিক পৰিয়াল বহুধনলৈ আহিছে বিপদ বিদ্যালয়ত শিবিৰ পাতি আশ্ৰয় গ্ৰহণ কৰিছে বানাক্ৰান্তসকলে আনহাতে বানত আক্ৰান্ত হৈছে হঠেবাৰীৰ বটিয়া অঞ্চল বুঢ়াদিয়াৰ মঠাউৰি নিৰ্মাণ নকৰাৰ বাবে এতিয়া অবৰ্ণনীয় পৰিৱেশৰ সৃষ্টি হৈছে বটিয়া অঞ্চলত বহু পৰিয়ালৰ ঘৰৰ ভিতৰত এককাল পৰ্যন্ত পানী বুঢ়াদিয়াৰ বানে উটুৱাই নিছে বটিয়া কালাতৰি সংযোগী পথ আৰু ইপিনে কালদিয়াৰ মঠাউৰি ওপৰেদি বাগৰিছে পানী যিকোনো মুহূৰ্তত মঠাউৰি ছিগাৰ আশংকা কৰা হৈছে আনহাতে প্লাবিত হৈছে জালকৰা নলীৰ পঠাৰ আদি গাঁওসমূহ জলসম্পদ বিভাগৰ সুৰান্ত গাফিলতিৰ বাবে এতিয়া বানত পৰিছে বৃহত্তৰ বটিয়া অঞ্চল আমাৰ যিটো